এইবাৰ পূজাত বাম্পাৰ অফাৰ ৰাজ্যিক বিজেপিৰ পূজাৰ বেলুন পেপা কিনা দি বিজেপিয়ে কিনিলে গাড়ী চল্লিশখন বলেৰো আঠখন স্কৰ্পিঅ' বিলাব বিজেপিয়ে ৰব বেছি উৎসাহী নহ'ব আপুনি এই স্কৰ্পিঅ' বলেৰোৰ ভাগ নাপায় আচলতে ৰাজ্যিক বিজেপিয়ে চল্লিশখন বলেৰো আৰু এই আঠখন স্কৰ্পিঅ' গাড়ী ক্ৰয় কৰিছে বিজেপিৰ নেতাকৰ্মীৰ মাজত বিলাই দিয়াৰ বাবে চল্লিশখন সাংগঠনিক জিলাত চল্লিশখন বলেৰো আৰু আঠটা বিজেপিৰ মৰ্চাক আঠখনকৈ স্কৰ্পিঅ' প্ৰদান কৰিব ৰাজ্যিক বিজেপিয়ে ইতিমধ্যে প্ৰায় ছয় কোটি টকাৰ বলেৰো স্কৰ্পিঅ' ক্ৰয় কৰিলে ৰাজ্যিক বিজেপিয়ে উৎসৱৰ বতৰত এক প্ৰকাৰ উলাহে নধৰা হিয়া এতিয়া বিজেপি কৰ্মীৰ আঠ অক্টোবৰতে এই গাড়ীসমূহ আনুষ্ঠানিকভাৱে সংশ্লিষ্ট সাংগঠনিক জিলা কমিটি আৰু আঠটাকৈ মৰ্চাৰ নেতৃত্বৰ হাতত প্ৰদান কৰিব চল্লিশখন আমাৰ সাংগঠনিক জিলা আছে এই জিলাৰ কাম কাজ ত্বৰান্বিত কৰাৰ কাৰণে আমি জিলাত যিহেতু আমাৰ মণ্ডল সভাপতি জিলা সভাপতিসকল টুৰ কৰিব লাগে বিভিন্ন মণ্ডল যাব লাগে সেই নিমিত্তে আমি কিছু ট্ৰেন্সপৰ্টেশ্যনৰ ব্যৱস্থা হিচাপে প্ৰতিখন জিলালৈ এখন বাহন দিয়াৰ ব্যৱস্থা অহা আঠ তাৰিখে আমি ইয়াৰ ফ্লেগ অফ কৰি আনুষ্ঠানিক উদ্বোধন কৰিম আৰু লগতে আমাৰ আঠটা মৰ্চা আছে আঠটা মৰ্চাকো আমাৰ ভেহিকেলৰ প্ৰয়োজন হয় ট্ৰেন্সপৰ্টেশ্যনৰ কাৰণে আঠটা মৰ্চাৰ কাৰণে আঠখন গাড়ী আমি ক্ৰয় কৰিছোঁ এতিয়া বিজেপিৰ গাড়ী ৰক্ষণৰ পিছত আপুনি চাই লওক এই কাৰ্যালয়টো এয়া বিজেপিৰ নতুন মুখ্য কাৰ্যালয় চালে চকুৰুৱা গুৱাহাটীৰ ভিতৰতেই দেখনীয়াৰ এক অট্টালিকা বিজেপিৰ হ'ব মুখ্য কাৰ্যালয় এক অৰ্থত বিজেপিৰ মুখ্য কাৰ্যালয় এতিয়া এটা প্ৰসাদোপম অট্টালিকাত সাতমহলাৰ বিজেপি অফিচত থাকিব গেষ্ট হাউচ জিৰণিচৰা পঞ্চম মহলাত মুখ্যমন্ত্ৰী সভাপতিৰ জিৰণিঘৰ কাৰ্যালয় আনকি মুখ্যমন্ত্ৰী সভাপতিৰ জিৰণিঘৰ কাৰ্যালয় নিৰ্মাণৰ বাবে বাস্তুশাস্ত্ৰৰ বিধানো মানি চলা হৈছে কেন্দ্ৰীয় নেতৃত্বৰ বাবেও তিনিটা আছুতীয়া VIP কোঠা নিৰ্মাণ কৰা হৈছে এই নতুন কাৰ্যালয়ত ফাইভ ষ্টাৰ হোটেলৰ লগত ফেৰ মাৰিব পৰা সুবিধাৰেও সমৃদ্ধ কৰা হৈছে বিজেপি কাৰ্যালয়ক অহা আঠ তাৰিখ আমাৰ পুৱা অমিত শ্বাহ ডাঙৰীয়া নাড্ডা ডাঙৰীয়া আহি আমাৰ এই অফিচটো ইনগ্ৰেট কৰিব এইটো অফিচত আমাৰ পুৰা চব ইনফ্ৰাষ্ট্ৰাকচাৰ ফাৰ্ষ্ট ফ্ল'ৰ আমাৰ অডিটৰিয়াম হ'ব ছেকেণ্ড ফ্ল'ৰ মিডিয়াৰ কাৰণে আমি পুৰা মিডিয়াৰ কাৰণে বনাই দিছোঁ থাৰ্ড ফ্ল'ৰ পুৰা আঠটা মৰ্চাৰ কাৰণে আমি বনাই দিছোঁ ফৰ্থ ফ্ল'ৰ আমাৰ অফিচ বেৰেজত সভাপতি সাংগঠনিক সম্পাদক জেনেৰেল ছেক্ৰেটেৰী ট্ৰেজাৰাৰ ভাইচ প্ৰেচিডেণ্ট আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া বহিব আমাৰ ইণ্টেলেকচুৱেল চেল পাব্লিকেশ্যন চেল এনে বেলেগ বেলেগ ডিপাৰ্টমেণ্ট আছে ইকনমিক চেল আছে এইটো ফিফ্থ ফ্ল'ৰ বহি তাৰপিছত চেণ্ট্ৰেল লিডাৰ যিমান আহিব আমি দুটা ৰুম ডেডিকেট কৰিছোঁ চেণ্ট্ৰেল লিডাৰৰ কাৰণে আপুনি শুনি ভাল পাব বিশ কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰা এই অট্টালিকাটো মুকলি হ'ব আঠ অক্টোবৰত ৰাজ্যিক নেতৃত্বৰ উপৰিও কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ উপস্থিতিত মুকলি হ'ব বিজেপিৰ এই নতুন কাৰ্যালয় আপোনাক আৰু এটা খবৰ দিওঁ 15 কোটি টকাৰ AC ফেন ফাৰ্নিচাৰ ইতিমধ্যে কাৰ্যালয়টোত লগোৱা হৈছে এক অৰ্থত সকলো অত্যাধুনিক সা সুবিধাৰে সমৃদ্ধ হৈছে বিজেপিৰ এই নতুন কাৰ্যালয় কেমেৰা পাৰ্চন ৰাজুমণি বৰাৰ সৈতে দিব্য কলিতা DY 365